সেইদিনাখন পীয়ুষ হাজৰিকাই মিডিয়াতে আমি দেখিবলৈ পাইছোঁ যে তেওঁ বোলে স্মাৰ্ট উত্তৰ দিছে। আচলতে মন্ত্ৰীসকলৰ ঘৰত 22টা 25টাকৈ এ চি লাগি থাকে, তেওঁলোকে গম নাপায় ৰাইজৰ দুখ দুৰ্দশাৰ কথা, তেওঁলোকে গম নাপাব। আজি স্মাৰ্ট মিটাৰ লগোৱাৰ পিছত যিখন ঘৰত আগতে 1000 টকা বিল আহিছিলে, আজি 3000 টকালৈকে বিল বৃদ্ধি পাইছে। আজি স্মাৰ্ট মিটাৰে মানুহক এনেকুৱা ধৰণে লুটিছে যে আম্বানী আদানীক ধনী কৰিবলৈ গৈ এই বিজেপি চৰকাৰখনে প্ৰত্যেকটো ৰাজহুৱা খণ্ডৰ বস্তু আজি আমাৰ বনিয়াৰ হাতত তুলি দিছে, যাৰ ফলত আজি এই স্মাৰ্ট মিটাৰে মানুহক জ্বলা কলা খুৱাইছে। আজি আপোনালোকে দেখিব গোটেই সৰ্বত্ৰ অসমজুৰি স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে, প্ৰিপেইড স্মাৰ্ট মিটাৰ, মই কৈছোঁ প্ৰিপেইড স্মাৰ্ট মিটাৰ, এই স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে মানুহে একেবাৰে অতিষ্ঠ হৈ গৈছে আৰু মানুহে ঘৰৰ পৰা খুলি ৰাস্তা দলিয়াই দিবলৈ বাধ্য হৈছে স্মাৰ্ট মিটাৰ। গতিকে এই চৰকাৰখনে মানুহক কেৱল লুটিব জানিছে, তেওঁলোকে ডাঙৰ ডাঙৰ লেকচাৰ দিয়ে নিৰ্বাচনৰ সময়ত, আৰু আজি শক্তি বিভাগৰ এই হঠকাৰী যিবিলাক সিদ্ধান্ত, এই সিদ্ধান্তবিলাকৰ কাৰণে আজি অসমৰ ৰাইজে দুৰ্গতি ভুগিবলগীয়া হৈছে। আজি তেওঁলোকে কয় বিদ্যুতৰ তেওঁলোকৰ যোগান কম আছে, যদি বিদ্যুতৰ যোগান কম আছে ডাবল ইঞ্জিনৰ চৰকাৰে কিয় বিদ্যুতৰ যোগান বেছি বৃদ্ধি কৰিব পৰা নাই, তেওঁলোকৰ হাতত যুক্তি ক'ত আছে? তেওঁলোকে কিছুমান অযুক্তিকৰ কথা কৈ ৰাইজক বিভ্ৰান্ত কৰি ৰাইজনৰ যি গণতান্ত্ৰিক অধিকাৰ, সেই অধিকাৰক তেওঁলোকে খৰ্ব কৰিবলৈ বিচাৰিছে। আজি আমাৰ খিলঞ্জীয়া ৰাইজে অসমতে য'ত বিদ্যুৎ উৎপাদন হয় সেই বিদ্যুৎ তেওঁলোকে লাভ নকৰে, আৰু যি তেওঁলোকে কয় যে বাহিৰৰ পৰা বিদ্যুৎ কিনিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হয়, কিন্তু কিয় সৃষ্টি হয়? যদি আপোনালোকৰ ইমান অহংকাৰ বিজেপি চৰকাৰখনৰ যে ডাবল ইঞ্জিনৰ চৰকাৰ, আপোনালোকে বোলে অসমৰ ৰাইজক নহয় ভাৰতবৰ্ষৰ ৰাইজক আপোনালোকে নিশ্চিন্ত মনে তাৰমানে আপোনালোকে চলাব পাৰিছে, তেনেহ'লে আজি অসমত এয়া দুৰ্গতি কি কাৰণত হ'ল? প্ৰিপেইড মিটাৰ বন্ধ কৰিবই লাগিব, অসমৰ জনগণ জাগিছে, অসমৰ খিলঞ্জীয়া ৰাইজ জাগিছে। আজি জাতি মাটি ভেটিৰ কথা কয় যিখন চৰকাৰে ঢাক ঢোল পিটি আজি তেওঁলোকে আহিছিলে শাসনলৈ, কিন্তু আজি দেখিব আপোনালোকে জাতি গ'ল, মাটি গ'ল, ভেটি গ'ল, এতিয়া আমি কি কৰিব লগা হৈছে? তেওঁলোকৰ ওচৰত হাত পাতি পাতি খাবলগীয়া অৱস্থা তেওঁলোকে সৃষ্টি কৰিছে। আজি বজাৰত আপোনালোকে সোমাব নোৱাৰে মূল্য বৃদ্ধি উৎপাতত, প্ৰতিটো তৰকাৰীৰ দাম আজি 100 টকালৈকে বৃদ্ধি পাইছে, চৰকাৰৰ কিন্তু কোনো খা খবৰ নাই। আজি বিদ্যুৎ মাচুল বৃদ্ধি পাইছে, গাঁৱৰ ৰাইজক তেওঁলোকে ঠগিছে, তেওঁলোকক তেওঁলোকে বাধ্য কৰিছে যে আপোনালোকে পেটত গামোচা বান্ধি হ'লেও বিদ্যুৎ মাচুল দিবই লাগিব। আজি যদি আপোনালোকে প্ৰিপেইড মিটাৰটো যদি বন্ধ কৰি ৰাখে, তাৰপিছতে বিল অহাৰ প্ৰমাণ আছে আমাৰ হাতত। গতিকে আমি এই বিজেপি চৰকাৰখনক আমি আহ্বান জনাইছোঁ, আমি দাবী কৰিছোঁ আম আদমি পাৰ্টীয়ে অতি সোনকালে এই মিটাৰসমূহ তেওঁলোকে আঁতৰাব লাগিব, আৰু তাৰ সলনি আগতে যিধৰণে চলিছিল সেইধৰণে তেওঁলোকে বাহাল ৰাখিব লাগিব। অন্য ঠাই অসমৰ ৰাইজ ইতিমধ্যে কিন্তু ৰাজপথত ওলাইছে, আৰু ইয়াতকৈ তীব্ৰ তীব্ৰতৰ আন্দোলন আমি গঢ়ি তুলিম, আৰু বাধ্য হ'ব লাগিব তেওঁলোকে যে প্ৰিপেইড মিটাৰ তেওঁলোকে বন্ধ কৰিবই লাগিব। আৰু প্ৰিপেইড মিটাৰ যদি বন্ধ নকৰে তেনেহ'লে কিন্তু অসম চৰকাৰে কিন্তু ইয়াৰ ফল ভোগ কৰিব লাগিব। আমি ইয়াৰ পৰাই চৰকাৰ সকীয়াই দিছোঁ। বাংগালোৰৰ যি ব্যৱসায়িক বণিক গোষ্ঠী যি কোম্পানী আছে, অসমৰ হিমন্ত বিশ্ব শৰ্মা চৰকাৰে ভোকেল ফৰ লোকেল বুলি কৈ পেলাই তেওঁলোকে আজি বহিৰাগতক ৰঙাদলিচা পাৰি দিছে। কি পাৰি দিছে? আজি 65,58,000 স্মাৰ্ট মিটাৰ তেওঁলোকে 5,000 কোটি টকা দি পেলাই তেওঁলোকে আজি ৰাজকোষৰ ধন বহিৰাগতক দি স্মাৰ্ট মিটাৰ দিছে। আমাৰ প্ৰশ্ন, আপোনালোকে জানে যে আম আদমি পাৰ্টী চৰকাৰে দিল্লী আৰু পঞ্জাৱত 300 ইউনিটলৈকে বিনামূলীয়া বিদ্যুৎ দি আছে, কিন্তু পঞ্জাৱত বা দিল্লী চৰকাৰে কিন্তু আজি ধাৰ লৈ পেলাই ৰাইজৰ মাৰত মূৰত ৰামটাঙোন সোধাই শোষণ কৰি পেলাই অসমৰ নিচিনাকৈ কৰৰ সন্ত্ৰাস দি পেলাই কিন্তু বিজুলী মাচুল সংগ্ৰহ কৰা নাই। 1 টকা বিনিময় নোলোৱাকৈ যদি ভাৰতবৰ্ষৰ দিল্লী আৰু পঞ্জাৱত দুখনকৈ চৰকাৰে যদি বিনামূলীয়াকৈ বিজুলী মাচুল দিব পাৰে, হ্ৰাস কৰিব পাৰে বিনামূলীয়া বিজুলী, অসম চৰকাৰে কিয় নোৱাৰে? অসম চৰকাৰৰ চাণক্য বুলি কোৱা, নিজকে অসমৰ ৰাজনীতিত একদম সৰ্বশ্ৰেষ্ঠ বুলি কোৱা
আমি এই মুখ্যমন্ত্রীগৰাকী কিন্তু সর্বকালৰ সর্বশ্রেষ্ঠ মিছলীয়া মুখ্যমন্ত্রী বুলি ক'ব বিচাৰো। কিয়? কাৰণ তেখেতৰ নিৰ্বাচনৰ মেনিফেষ্টত আছিলে যে ঘৰে ঘৰে চৌব্বিছ ঘণ্টাই বিজুলী উপলব্ধ থাকিব। আজিৰ তাৰিখত চৌব্বিছ ঘণ্টা বিজুলী উপলব্ধ আছেনে? বতাহ এজাক আহিলে, বৰষুণ এজাক আহিলে গাঁৱত কাৰেণ্ট গুচি যায়। গতিকে এই প্ৰশ্নটো আমাৰ সংবাদ মাধ্যমৰ কৰ্মীসকলৰ ঘৰতো আজি কাৰেণ্টৰ স্মাৰ্ট মিটাৰৰ কণ্ট্ৰাক্ট চলিছে, পুলিচৰ ঘৰতো কণ্ট্ৰাক্ট চলিছে। কি আম আদমি পাৰ্টি, কি কংগ্ৰেছ, কি বিজেপি, কি অন্যান্য ৰাজনৈতিক দল, সকলোৰে বাবে এই এক বহুত ডাঙৰ এতিয়া এটা ডাঙৰ এটা সমস্যা হৈ পৰিছে। এই সমস্যা আজি অসমৰ শদিয়াৰ পৰা ধুবুৰীলৈ, কাৰ্বি আংলঙৰ পৰা বৰাক উপত্যকালৈ প্ৰত্যেকটো জেলাত ৰাইজে কিন্তু স্বতঃস্ফূৰ্তভাৱে ওলাই আহিছে। ৰাইজৰ এটাই দাবী, পুৰণা মিটাৰক লৈ পেলাই কি অসন্তুষ্টি আছিলে। আজি হিমন্ত বিশ্ব শৰ্মাৰ সোঁহাত পিজু হাজৰিকা ডেঙ্গুৰীয়ে কি কৈছে, পুৰণা মিটাৰ আৰু নতুন মিটাৰটো লগাই দেখক, আপোনালোকে গম পাই যাব বিল বাঢ়িছেনে কমিছে। প্ৰথম কামটো তেখেতৰ ঘৰৰ পৰাই কৰকচোন, কাৰণ তেওঁলোকেতো চৌব্বিছ ঘণ্টাই তেওঁলোকৰ যাতায়াত পৰিবহণ ব্যৱস্থা ৰাইজৰ কৰৰ টকাৰে বিনামূলীয়াকৈ লৈ আছে। থকা ঘৰৰ একোমেণ্ডেশ্যন, থকা খোৱা, বিজুলী সম্পূৰ্ণ তেওঁলোকে লাভ বিৰাজ চৰকাৰৰ ৰাইজৰ ৰাজকোষৰ ধনৰ পৰা কৰি আছে। কিন্তু সেই সুবিধা তেওঁলোকে যি লাভ কৰিছে, সেই সুবিধা তেওঁলোকে অসমৰ ৰাইজক দিব বিচৰা নাই, তেওঁলোকে অসমৰ ৰাইজে সেইখিনি উপলব্ধ হোৱাটো বিচৰা নাই। গতিকে যিসকলে নিজেই পঁচিছটা এ চি লগাই নিজৰ ঘৰৰ ভিতৰত থাকিব, তেওঁলোকে কি বুজি পাব দুখীয়া মানুহৰ? তেওঁলোকে গছৰ তলত থাকিব দিয়ে। আজি বিধানসভা অধ্যক্ষই যোৱা সময় কৈছিলে গছৰ তলত থাকক, বিচনী লৈ থাকক, লাইট বেছিকৈ জ্বলালে কাৰেণ্টৰ বিল বাঢ়িব, গতিকে লাইট বন্ধ কৰি গছৰ তলত থাকক, এনেকুৱা ধৰণৰ টুলুঙা মন্তব্য দিয়া কেৱল অসম মুলুকতে সম্ভৱ। গতিকে অসমৰ ৰাইজক আমি আহ্বান জনাইছোঁ, যদি আপোনালোকক বিনামূলীয়া যদি বিজুলী লাগে, তেনেহ'লে আম আদমি পাৰ্টি চৰকাৰ এই পঞ্চায়ত নিৰ্বাচনৰ পৰা আপোনালোকে আমাৰ সমৰ্থন জনাওক, 2026 চনৰ আম আদমি পাৰ্টি সমৰ্থন কৰক। সম্পূৰ্ণ 300 ইঞ্চলৈকে অসমবাসী ৰাইজক বিনামূলীয়া বিজুলী যোগান ধৰা হ'ব, আৰু যদি আম আদমি পাৰ্টীয়ে এনে কাম কৰিব নোৱাৰে, তেনেহ'লে চৰকাৰ গঠন কৰা 30 দিনৰ ভিতৰত আমি আমাৰ পদত্যাগ পত্ৰ ৰাজ্যপাল মহোদয়ক দিব পাৰিম। কিন্তু বিজেপি চৰকাৰে এইখিনি যোগ্যতা আৰু ক্ষমতা আছেনে যে আমি নিৰ্বাচনৰ সময় কোৱা ধৰণে আমি ৰাইজক সকাহ দিব পৰা নাই, আমি বিজুলী ভালকৈ যোগান ধৰিব পৰা নাই, গতিকে আমি শক্তিমন্ত্ৰী নন্দিতা গাৰলোচাই পদত্যাগ কৰিব লাগে? গতিকে শক্তিমন্ত্ৰী নন্দিতা গাৰলোচা হৈছে এগৰাকী চাবি দিয়া পুতলা, তেখেতৰ ক্ষেত্ৰখনৰ তেখেতৰ কোনো অধ্যয়নেই নাই, কোনো অধ্যয়ন নথকা এগৰাকী অদক্ষ, অকমন্য, অপদাৰ্থ এগৰাকী শক্তিমন্ত্ৰীয়ে আজি অসমৰ মানুহক, অসমৰ সাধাৰণ ৰাইজক আঙুলি মূৰত নচুৱাই আছে। আৰু মুখ্যমন্ত্ৰী আৰু তেওঁ অঙহি বঙহিবোৰে কয় যে অসমৰ ৰাইজৰ কোনো সমস্যা নাই, ক'ৰবাত দুই এজন মানুহে ইয়াক লৈ পেলাই প্ৰতিবাদ কৰিছে, ইয়াক লৈ প্ৰতিবাদ কৰাৰ কোনো কাৰণ নাই, ক্ষমতা আছে কাৰণে টেণ্ডাৰ কৰিছে। এতিয়া আমি লেম্প লৈ জনতা ভৱনলৈকে যাম, লেম্প লৈ আমি জনতা ভৱনলৈকে প্ৰচেছন কৰিম। আমি যিধৰণে অতীজতে মানুহে লেম্প জ্বলাইছিলে আপোনালোকৰ মনত আছে চাগে, এতিয়া কেৰাচিনৰ লিটাৰ আমি শুনিবলৈ পাইছোঁ 120 টকা হৈছে। গতিকে এই কেৰাচিন আমি লৈ পেলাই, এই লেম্পত ভৰাই আমি লেম্প লৈ পেলাই হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক দেখুৱাম যে আপোনালোকে যে কয় ভাৰতৰ 5খন বিকশিত ৰাজ্যৰ ভিতৰত অসমকো এখন বুলি আপোনালোকে গঢ়ি তুলিব, সেই আপোনালোকৰ সপোন একেবাৰে আপোনালোকৰ ফুটুকাৰ ফেনত পৰিণত হৈছে। আৰু আজি অসমবাসী ৰাইজে যি জীয়াটো ভুগিছে তাক আমি প্ৰত্যক্ষ কৰিছোঁ। গতিকে আমি আকৌ পুনৰবাৰ এই লেম্পৰ জগতখনলৈ ঘূৰি যাবলৈ আমি বাধ্য হৈছোঁ, আৰু আমি এতিয়া লেম্প জ্বলাম। যদি লাজ আছে তেনেহ'লে নন্দিতা গাৰলোচা ডাঙৰীয়ানী যি পুতলাৰ নিচিনাকৈ, চাবি দিয়া পুতলাৰ নিচিনাকৈ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া চৰকাৰত বহি আছে, তেওঁ অতি সোনকালে পদত্যাগ কৰক। আৰু আমি তেখেতক প্ৰত্যাহ্বান জনাইছোঁ, যদি পাৰে তেওঁ ৰাইজৰ প্ৰশ্নবিলাকৰ উত্তৰ দিয়ক, আৰু এই লেম্পটো তেখেতক আমি উপহাৰ দিম, তেখেতে যদি পাৰে নিজে লেম্প জ্বলাই তেওঁ বহি থাকক। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।